তহঁতক সন্মান নকৰিব পৰা এইখন আমাৰ আবেগ আছে, জড়িত আছে, আমাৰ আবেগ জড়িত আছে, তহঁতৰ নমানা ভাৰত মাতা কি জয় কওক, ভাৰত মাতা কি জয় জোৰা কওক, ভাৰত মাতা কি জয় জোৰা কওক, ভাৰত মাতা কি জয় জনগণটো চেল সন্মান সহকাৰে কাৰো ধৰিব লাগিব, জনগণটো জোৰা জোৰে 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 গা তহঁতক সন্মান নকৰিব পৰা এইখন আমাৰ আবেগ আছে, জড়িত আছে, আমাৰ আবেগ জড়িত আছে, তহঁতৰ নমানা আমাৰ হিন্দু ধৰ্মৰ পবিত্ৰ উৎসৱত আমাক মাত কৰিব ভাৰত মাতা কি জয় কওক, ভাৰত মাতা কি জোৰা কওক, ভাৰত মাতা কি জয় জোৰা কওক, ভাৰত মাতা কি জয়, তোৰ এই কাৰণে আমাৰ খং উঠি আছে গম পাইছ নাই, তোৰ বাপেৰে মাষ্টৰ নাই, আজি পাতা ভৱিষ্যতে তই দেশৰ বিৰোধী কাম কৰা কিদিনে এই জীৱনত নকৰবি মোৰ ভুল হৈছে, মই বহুত ডাঙৰ ভুল কৰছো, গতিকে মই বৰ্তমান গোটেই ভাৰতবৰ্ষ স্বাধীনতা দিৱস উদযাপন কৰাৰ কাৰণে লাগিছে, তই পাকিস্তান চিহ্ন পাতিছা, তোৰ চেতনা লাগিছেনে নাই তাত যে মই ডাঙৰ এটা ভুল কৰিছোঁ, ভুল কৰিছা, তেনেকুৱা ডাঙৰ তেনেকুৱা আছে নহয়, তোৰ দেউতা শিক্ষক শিক্ষক কিয় শিক্ষক তোমাক কি ঘৰখনত শিকোৱা নাই যে দেশ প্ৰেম কৰিব লাগে বুলি কি শিকোৱা নাই, ভাৰতৰ তুমি পাকিস্তানত কোন দিনা গৈছা জানা না, সন্মান এখন আমি এখনৰ কাৰণে আমি জীয়াই আছো নে নাই, জনগণৰ টকা পাতা জনগণটো সন্মান সহকাৰে জনগণটো জোৰে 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 গা জনগণ ভারত ভাগ্য বিধাতা সিন্ধু গুজরাত মারাথা দ্রাবিড় উজ্জ্বল বাংলা বিন্ধ্য হিমাচল যমুনা গঙ্গা উচ্চ
चल चल नितरंग तब शुभ नामे जागे तब शुभ आशीष मागे गाहे तब जय गाथा जन गण मंगल दायक जय हे भारत भाग्य विधाता जय हे जय हे जय हे जय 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 हे भारत माता के जय भारत माता के जय वंदे मातरम वंदे मातरम वंदे मातरम दखन जने को आसी पर बिलक तो बोले भारत माता के जय আজি ৰাতিপুৱা আমি হোৱাটছআপ যোগে এটা ষ্টেটাছ পালোঁ পাকিস্তান জিন্দাবাদ দিছে বৰম্বৰ অঞ্চলত তেওঁৰ পিতা শিক্ষক হয় বৰম্বৰ হাই ছেকেণ্ডেৰীৰ ল'ৰাজনৰ নাম মাছুদ আব্দুল্লাহ তেওঁ পাকিস্তান জিন্দাবাদ দিছে আমি দেশৰ 25 নাগৰিকে 75তম স্বাধীনতা দিৱস আমি উদযাপন কৰি আহিছোঁ তেনেস্থলত আমাক আৱেগিত আৱেগিক কৰি ই পাকিস্তান জিন্দাবাদ দিব আহিছে গতিকে আমি ততালৈকে হিন্দু জাগৰণ মঞ্চৰ 25 সদস্য আজি ওলাই আহিছোঁ আৰু এই দেশত যিহেতুক আমি কেনেকৈ শিক্ষা দিব লাগে আমি ইয়াত আহি তেওঁক কাণত ধৰাই তিৰংগাৰ প্ৰতি সন্মান জনাই জনগণ মনে তেওঁক গাবলৈ দিছোঁ আৰু অধিক ভৱিষ্যতে যেনে এনেকুৱা কাম নকৰে তাক আজি আমি সকীয়াই দিলোঁ নিশ্চয় আছে কাৰণ ই অল্প শিক্ষিত নহয় ই পূৰা শিক্ষিত বিক্ৰম কৰি আছে তেনেস্থলত ইয়াতৰ মানসিকতা কি যদি ইমানে পাকিস্তান প্ৰেম তেতিয়াহ'লে পাকিস্তানত গুচি যাওক পাকিস্তানত গুচি যাওক কি কৰিব ইয়াত আছে ইয়াতে এইটো কি হ'ব আপোনালোকে নিজে বিবেচনা কৰে ইয়াক হিচাপতে আমি ৰাজহভাৱে ফাঁচি দিব লাগে আমি কিন্তু আইন আমি হাতত পালোঁ আমাক আমাৰ পবিত্ৰ উৎসৱ 15 আগষ্ট আমাৰ ধৰ্মত আমাক শিক্ষা দিয়া নাই এই পবিত্ৰ উৎসৱত আমি অশান্তি সৃষ্টি কৰা মাৰধৰ কৰা শিলদলীয়া এইবিলাক সংস্কৃতি আমাৰ ধৰ্মত নিশিকায় আৰু ভৱিষ্যতে আমি নকৰোঁ